আপনি কি করে? কালি মই হাইও চিজ কৰোঁতে উইটনেছ আছিলোঁ। কি কি চিজ কৰিছিলে লিষ্ট কৰা আছে, বহুত দীঘল ছাৰ। ফোন চোন, কিবা ডকুমেণ্টছ চকুমেণ্ট, আৰু বাহিৰৰ যি কাৰেঞ্চি পাইছিলে এইবোৰে। ছাৰ কাৰেঞ্চিখিনি বেছি নহয়, ফোন তেখেতৰ তিনিটামান ফোন আছিলে। আলংকাৰ নাই কৈছোঁ। আৰু কি কি আপোনাৰ মনত আছে? সেইখিনি আছে, কিবা ডকুমেণ্টছ পাইছিলে অলপ। কাৰেঞ্চি ক'ৰ ক'ৰ আছিলে, কিবা বাহিৰৰ কাৰেঞ্চি পোৱা বুলি কৈছে বুলি কৈছে, এইবিলাক ডুবাই কিবা ডুবাই থাইলেণ্ড এনেকুৱা। আপুনি বহুদিন ধৰি আপুনি তাতেই কৰ্মৰত, বিশাল ফুকনক বিচাৰি কোনোবা মানুহ তালৈ আহিছিল নেকি? আপুনি তলতে যিহেতু থাকে নিৰাপত্তা, কেতিয়াবা কেতিয়াবা আহে দুয়োজন, দিনৰ 11টামান বজাতে গৈছিল ছাৰ। কিমান সময় থাকিলে ৰাতি ছাৰ? বেছি টাইম হ'ল, ভালেমান টাইম হ'ল। আৰু কেতিয়া লৈ আহিলে বিশাল ফুকনক? ইয়ালৈ কেতিয়া আনিলে? এই তেতিয়াই আনিছিলে 11টা। যুৱকক আনিছে, যুৱকজন কোন বাৰু জানে ছাৰ? আৰু পাছত কাক আনিলে মই গম নাপাওঁ ছাৰ। মই তেতিয়ালৈকে আছিলোঁ যেতিয়ালৈকে সেইখিনি কাম কৰি থাকোঁতে। বিপ্লৱ হাজৰিকা ক'ত? বিপ্লৱ হাজৰিকা কোন চিনি পাই নেকি? তেখেতৰ মেনেজাৰ নেকি? মেনেজাৰ বিপ্লৱ হাজৰিকা কৰিছে আৰু তেখেতে এটা কৈছে গম নাপাওঁ ছাৰ। মানে মই গুচি আহিলোঁ তাৰপিছত, কামখিনি হৈছে মই গুচি অহাৰ কাৰণে মই সেইখিনি গম নাপাওঁ। আৰু কাক কাক মাতিছে গম পাই নেকি ইয়ালৈ? হয়, আমি উইটনেছ দুজন আছিলোঁ, আৰু কাৰোবাক মাতিছে নেকি? আৰু এজন অহা নাই ছাৰ, মই সেইকাৰণে মানে অলপ বাহিৰ পাওঁ। তেখেতৰ নামটো কি বাৰু? তেখেতৰ নামটো জিতেন দাস নে কিবা আছিল। জিতেন দাস, তেওঁ কি কৰে? তেওঁ কি কৰে? তেখেত ড্ৰাইভাৰ। আপোনাৰ কি নাম? মোৰ লক্ষ্যজিৎ দিহিঙে। আপুনি ছিকিউৰিটি গাৰ্ড কৰে, কি কি পাইছে বুলি ক'লে অপাৰেশ্যনত তেওঁলোকে? কালি ফোন কিবা কিবি, সেই লেপটপ, সেইখিনি কেমেৰা চেমেৰা কিবি পাইছিলে। কাৰেঞ্চি কথা, কাৰেঞ্চি অঁ, কাৰেঞ্চি অকণমান কাৰেঞ্চি পাইছিলে বাহিৰত, থাইলেণ্ডৰ, মালয়েছিয়া কিবা কিবি সেইকেইটা। এইকেইদিন যেতিয়া এইকেইদিন মানে যদি ৰিচেণ্ট চাওঁ মানে তেতিয়া বেছি বেছিকেইজন মানুহ অহা নাছিলে, দুই এজন এনেকৈ আহি আছিলে মাজে মাজে। এতিয়া বৰ্তমান অহা নাই, বহুত দিন আগতে আহিছিলে। যেতিয়াৰপৰা বিশাল ফুকন থাকিছিলে তেতিয়াৰ পৰাই অহা যোৱা আছে। সেই ফ্লেটটোত চুমি বৰা ককায়েক বৌয়েকো থাকে নেকি? আপুনি নাথাকে? আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।